Jubinda! I love you, Jubinda! Back. Jubinda, happy birthday! Go, Jubinda! Jubinda! সাইকেল চলা যাওঁ সাঁতোৰ আকৌ গধূলি ঘূৰি আহোঁ সেইবিলাক মোৰ পাগলামি আছিলে আৰু জাপি পিন্ধা ল'ৰা প্ৰথম জাপি পিন্ধি কলেজলৈ যোৱা হিৰ' নহয় মোৰ BMX আছিলে এভন BMX কাৰণ আছিলে অসমত প্ৰথম পানী অৰ্ডাৰ কৰি আনিছোঁ চ' নকৰা কাম কিছুমান কৰিছোঁ আৰু JB কলেজত মই কেতিয়াও আজিলৈকে মানে যিমান দিন পঢ়িলোঁ মই এদিনো ইউনিফৰ্ম নিপিন্ধিলোঁ সদায় নিজৰ ষ্টাইলত যাওঁ নিজৰ কাপোৰ পিন্ধোঁ ক্লাছৰ পৰা উলিয়াই দিলেও মই একো মই বেয়া নাপাওঁ অ'কে কাৰণ ক্লাছ কৰিব মনেই নাই মোৰ থেংক ইউ জুবিন দা আজি একদম আপোনাৰ জন্মদিন আমি গৌৰৱ কৰিছোঁ আপোনাৰ কাৰণে 50 বছৰ জন্মদিন যোৰহাটত হৈছে এই মুহূৰ্তত আপুনি কি ক'ব জুবিন দা ধন্যবাদ জনাইছোঁ সকলোকে আৰু চবেই মিলি মোৰ বন্ধু বান্ধৱ ফেন ক্লাব চব আছে চবে লাগি মেলি এটা আয়োজন কৰিছে এটা সুন্দৰ এটা অনুষ্ঠানৰ গুৱাহাটীৰ পৰাও বহুত মানুহ আহিছে আহি আছে কিছুমান কালি পাবহি কিছুমান আজি পাইছেহি চ' এটা সুন্দৰ অনুষ্ঠান আমি উপহাৰ দিব বিচাৰিছোঁ মই জন্মদিনটোক একো ডাঙৰ বুলি নকওঁ কিন্তু মোৰ জন্মদিনৰ কাৰণে এটা সুন্দৰ অনুষ্ঠান যোৰহাটবাসী ৰাইজে চাবলৈ পাব আৰু সকলো আহিব সকলোকে লগ পাম কাইলৈ জুবিন দা আপোনাৰ যে 50 বছৰীয়া জন্মদিন এই মুহূৰ্তত সম্পূৰ্ণ হ'ল অসমবাসীৰ কাৰণে আপুনি কি হেৰি কি ক'ব কি ৰাইজক কি ক'ব কাম কৰি গৈ আছোঁ আৰু কাম কৰিম আৰু যোৰহাটৰ পৰাই মোৰ যাত্ৰা আৰম্ভ হৈছিলে প্ৰফেচনেল যিটো যাত্ৰা আৰু সেইকাৰণে 50 বছৰীয়া জন্মদিন যোৰহাটত কৰা হৈছে আৰু ঢেৰ কাম কৰিবলৈ আছে ৰাইজ লগত থাকিলে হ'ল সহযোগিতা সহায় ইমান মানুহৰ মৰম ডাঙৰ গিফ্ট আপোনাৰ কাৰণে আপোনাৰ কেনেকুৱা অনুভৱ কৰি ইমান উপলব্ধি কৰি সেইটো কাৰণেতো কাম কৰি আছোঁ মৰমটোৰ কাৰণে আৰু বেলেগ কথা নকওঁ আৰু বাট ভাল লাগিছে নিজৰ জেগাত আকৌ আহি পাইছোঁ বহুত দূৰ মূৰত আৰু সকলোকে লগ পাম কাইলৈ 50 বছৰ ভৰিছে এই সময়ত বিশেষকৈ আজিৰ এই দিনটোত আপোনাৰ বিশেষকৈ কালৈ বেছিকৈ মনত পৰিছে আচলতে আজিৰ দিন মালে মনত পৰিছে 1992 চনৰ পৰা আজিৰ এই পৰিক্ৰমাটো এটা যদি আমি ঘূৰি চাওঁ জুবিন দা আজিৰ দিনটোত বিশেষ দিনটো আপুনি কি ক'ব তেনেকৈ চালে মোৰ 30 বছৰ বয়স আছে 50 জুবিন দা প্ৰথম লগ হৈছে যোৰহাট তাৰপিছতে আপোনাৰ JB কলেজত পঢ়িছিলে এতিয়া সন্মুখত JB কলেজৰ সন্মুখতে আজি আপোনাৰ জন্মদিনৰ অনুষ্ঠান সেইটো আৰু ভাল লাগিছে কাৰণ JB কলেজতে পঢ়া হাই ছেকেণ্ডেৰী এবাৰ পাছ কৰিছোঁ ইয়াতে ঘূৰি ফুৰা আৰু সকলো আহিলে ভাল লাগিব জুবিন দা সেই সময়তে জাপি পতাইছিলে বিভিন্ন পৰিক্ৰমাত সেই মুহূৰ্তটো কথা বহু স্মৃতি আছে আপোনাৰ মই নিজৰ মতে আছিলোঁ এতিয়াও নিজৰ মতে আছোঁ জুবিন দা আপোনাৰ যোৰহাটৰ ভাল লগা সেইটো কওকচোন স্মৃতি কওক স্মৃতি যোৰহাটৰ ঢেৰ স্মৃতি আছে ভাল লগাটো কওক ভাল লগাটো মই 12 কিলোমিটাৰ চাইকেল চলাই সাঁতুৰিবলৈ যোৱা মানুহ বঙালপুখুৰীৰ পৰা যোৱা একদম ৰিচাৰ্চ লেবৰেটৰী প্ৰায় 12 কিলোমিটাৰ হয় তেতিয়া ৰাস্তা ঘাটো ইমান ভাল নাছিলে কি হ'ব জন্মদিন উপলক্ষে যোৰহাটত
আই থিংক গছ পুলিৰ ওপৰত আছে কিবা কিবি আছে কাৰ্যসূচী মানুহ আহিব চেলিব্ৰেশ্যন আৰম্ভ হৈছে ইতিমধ্যে চেলিব্ৰেশ্যন আৰম্ভ হৈছে আৰু সকলো ঘূৰি খাই পৰিছে এই পৰিৱেশটো আমি আপোনালোকক দেখুৱাইছোঁ চবে ভাগ কৰি দিয়া ধুনীয়াকে পাব Happy birthday to Binda. Please let us say এইখন নাই নি তালৈ গৈছিল নি আপুনি চলক চকাটো যাব চেলেকিব উল্টা কাটক ভৰি চাব ডাঙৰ চকা আকৌ একেবাৰে নোৱাৰিম আৰু অৰ্থপেডিক্সৰ ওচৰত আমি আগটো চাই দিছো জুবিন আমি আগটো চাই দিছো আগটো একো নহয় পিছটো চাই আমি লগাম আগটো আমি চাইছো আগটো আমি চাই দিম চকা লগাটো চিয়ৰ লাগিব দেই চিয়ৰ হৈ গ'ল পুৰা অভাৰ এক্টিং কোনে মাৰিলে কেমন নহয় যে গেলাচো ঘুমাই চাব লাগিছে প্লিজ নেঠেলিব প্লিজ নেঠেলিব
কথা জুবিন গাৰ্গৰ কাৰণে এইটো খেলা হেঁচা সাধাৰণ আৰু সকলোৱে খেলা হেঁচা পৰিৱেশ হৈছে এনেধৰণে এতিয়া কেক কাটি কাৰ্যসূচী তেওঁ আৰম্ভ কৰিছে ইয়াৰ পৰা জুবিন গাৰ্গ এখন লাগিছে ইয়াত গাড়ী চবে ভাগ কৰি দিয়া ধুনীয়াকে পাম চবে পাম